দুটা সংবাদ দলে স্বাগতম স্টুডিওত মই পাপুরি পুনৰ দুই ৰাজপত্ৰিত বিষয়ালৈ এছআইটি জাননী এপিএছ দীপাংকৰ দত্ত লকৰ আৰু ধীৰাজ কুমাৰ জৈনলৈ জাননী কুম্বাৰে এছআইটিত হাজিৰৰ নিৰ্দেশ দিছে গুৱাহাটী নিৰ্বাচন বিভাগত কৰ্মৰত ধীৰাজ কুমাৰ জৈ হাইলাকান্দিৰ 21 এপিবিএনত কৰ্মৰত দীপাংকৰ দত্ত লকৰ এপিএছচি কেলেংকাৰীত আন এক ৰাজপত্ৰিত বিষয়ালৈ জাননী কৰিমগঞ্জৰ এডিচি মৃণাভা দেৱীলৈ এছআইটিৰ জাননী কুম্বাৰে এছআইটিত হাজিৰ হ'ব লাগিব মৃণাভা দেৱী আৰৱান 2014 চনত এপিএছচিত বাছনি হৈছিল মৃণাভা দেৱী নন্দবাবু সিঙৰ কন্যা মৃণাভা দেৱী রাকেশ পালৰ কাৰ্যকালত এপিএছচি প্ৰধান পৰীক্ষা নিয়ন্ত্ৰক আছিল নন্দবাবু 2013 মাৰ্চৰ পৰা 2015 চনৰ জুলাই মাহলৈ আছিল প্ৰধান পৰীক্ষা নিয়ন্ত্ৰক নন্দবাবু 2022 আগষ্ট মাহত বিপ্লৱ শৰ্মা আয়োগে জেৰা কৰিছিল নন্দবাবু সিং নন্দবাবু সিঙৰ বিৰুদ্ধে এপিএছচিত 49,000 পৰীক্ষা বহি জ্বলাই দিয়াৰ অভিযোগ আছে 2014 চনৰ প্ৰিলিমিনাৰী পৰীক্ষাৰ অ এম আৰ চিত জ্বলাই দিছিল ৰাকেশ পালৰ সোঁহাত আছিল নন্দবাবু সিং ৰহস্যজনক কাৰণত পূৰ্বৰ আৰক্ষী তদন্তত গ্ৰেপ্তাৰ নহল নন্দবাবু সিং 2014 চনৰ 15 মে'ত চৰকাৰলৈ পত্ৰ প্ৰেৰণ কৰিছিল নন্দবাবুৱে জিঅ'ডিএ পৰীক্ষা দিয়াৰ বাবে বিচাৰিছিল অব্যাহতি 16 মে'ত চৰকাৰে অব্যাহতি দিয়ে নন্দবাবু সিঙক এপিএছচি কেলেংকাৰীক লৈ এছআইটিৰ তীব্ৰ অভিযান অব্যাহত শুকুৰবাৰে গ্ৰেপ্তাৰ হোৱা ৱাহিদা বেগমৰ 6খন বহী আছিল পোৱা এখনো বহীত লিখা নাছিল ৱাহিদা বেগমে নগাঁৱৰ কৰ অধীক্ষকৰূপে কৰ্মৰত আছিল ৱাহিদা এপিএছচি কেলেংকাৰীক লৈ ফাইট এগেইনষ্ট ইনজাষ্টিচ অফ এপিএছচিৰ সংবাদমেল একাংশ অপৰাধীক প্ৰশাসন চলাবলৈ দিয়াৰ অভিযোগ মুখ্যমন্ত্ৰীৰ মন্তব্য তদন্ত লেহেমীয়া কৰাৰো অভিযোগ এছআইটি আৰু ডিব্ৰুগড় আৰক্ষীৰ তদন্ত বেলেগ বেলেগ হোৱাৰ অভিযোগ এছআইটিয়ে নতুন তথ্য উদ্ঘাটন কৰিব পৰা নাই বুলি সংবাদমেলত অভিযোগ শ্বাহজাহান অসুৰ্যৰ এফএছএল ৰিপৰ্ট আগতেও পাইছিল আৰক্ষীয়ে বিপ্লৱ শৰ্মাৰ আয়োগক 100 জনীয়া তালিকা দিয়া হৈছিল যদিও 44 জন মানুহৰ বিৰুদ্ধে তদন্ত হোৱাৰ গুৰুতৰ অভিযোগ ম্যানমারের বার্মিজ সেনায় জ্বলাই দিলে গাঁও মণিপুর সীমান্তবর্তী গাঁত আক্রমণ বার্মিজ সেনার তামু টাউনশিপ সমীপর কাউয়ে গাঁত আক্রমণ শুক্রবারে নিশা জ্বলাই দিয়ে গাঁওখান মণিপুরের কামজং জেলার নামলি নামর সীমান্তবর্তী গাঁওখানের সিপাহী ঘটনা কলিয়াবরত আরক্ষী জালত দুই বন্দুকধারী যুবক ধৃত দুই যুবক কৃষ্ণ লোহার আর কৃষ্ণ গঞ্জু ধৃত দুইটে ঘর হয়েছে সোনারী বাগানের 6 নং বস্তি হাতিমুড়ার কাষতে বন্দুকধারী দলটে বিচরণ করে আছিল কৃষ্ণ লোহারের পর একটা বন্দুক জব্দ করেছে আরক্ষী দলটোর আন কেবাজনো যুবক পলাতক হাজাৰ ডাইৰিয়া বস্তিৰ ঘটনাত 20 জনক আটক কৰা হৈছে আটকাধীনসকলৰ মাজত আছে 3গৰাকী মহিলা আটকাধীন সকলোকে ৰখা হৈছে লংকা থানাত সম্পন্ন হ'ল মৃত অমিত চৌহানৰ অন্ত্যেষ্টিক্ৰিয়া আৰু কৃকটকটীয়া বেষ্টনীৰ মাজত অন্ত্যেষ্টিক্ৰিয়া ইটাপুৰত পথ দুৰ্ঘটনা যাত্ৰীবাহী মেজিকৰ খুন্দাত নিহত হৈছে এজন বাইক চালক দুৰ্ঘটনাত তিতাতে নিহত প্ৰণৱ হাতীমতা নামৰ লোকজন বান্দৰ চলিহাৰ পৰা তিতাবৰ নগৰ অভিমুখে গৈ থকা অৱস্থাত পথ দুৰ্ঘটনা পথ দুর্ঘটনাটো গুরুতরভাবে আহত প্রণব হাতিমতার পত্নী লক্ষ্মীমণি গগৈ অতি সংকটজনক অবস্থাত মহিলাগৰাকীক যোৰহাট চিকিৎসা মহাবিদ্যালয়ত ভর্তি করা হয়েছে মেজিকখনৰ নম্বর হৈছে AS03CC505 নগাঁৱৰ বৰকলা পালেংথলীত উদ্ধাৰ হোৱা নৱজাতক বন্যহস্তী পোৱালিটোৰ কৰুণ মৃত্যু হৈছে শুকুৰবাৰে হাতীৰ এটা বৃহৎ জাকৰ মাজত জন্ম হৈছিল পোৱালিটো অসুস্থ পোৱালিটো নিশা বন বিভাগে নগাঁৱৰ বন্যপ্ৰাণী পুনঃসংস্থাপন কেন্দ্ৰলৈ নিছিল চিকিৎসাৰ বাবে চিকিৎসাৰত অৱস্থাতে হাতী পোৱালিটোৰ মৃত্যু হয় বন বিভাগৰ গাফিলতিৰ বাবে পোৱালিটোৰ মৃত্যু হয় বুলি স্থানীয় ৰাইজে অভিযোগ আনিছে ৰাজ্যিক চিৰিয়াখানাৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা চিৰিয়াখানা সামগ্ৰীৰ পৰিস্থিতি বুজ ল'লে মুখ্যমন্ত্ৰী নতুনকৈ জন্ম হোৱা জিৰাফৰ নামাকৰণ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা 311 কোটি টকা ব্যয়েৰে 9 ৰূপ দিয়া হ'ব চিৰিয়াখানাত অসম ৰাজ্যিক চিৰিয়াখানাত নতুনকৈ জন্ম হোৱা জীৱ জন্তু চালে মুখ্যমন্ত্ৰীয়ে 16 অক্টোবৰত জন্ম হোৱা এটা জিৰাফ পোৱালীক পাৰিজাত নামেৰে নামাকৰণ কৰিলে অসম ৰাজ্যিক চিৰিয়াখানাত এইবাৰ দৰ্শনাৰ্থীয়ে চাবলৈ পাব কেংগাৰু ইণ্ডোনেছিয়াৰ পৰা অনা হৈছে ওৰাং উঠা কাছাৰ আৰু ডিব্ৰুগড়ত নিৰ্মাণ হ'ব চিৰিয়াখানা এই ঘোষণা মুখ্যমন্ত্ৰী আদিত্য এলৱানৰ চুট পেলডৰ পৰা সূৰ্যৰ ফটো প্ৰেৰণ কৰা হৈছে চুট পেলডে প্ৰথমবাৰৰ বাবে প্ৰেৰণ কৰিছে সূৰ্যৰ ফটো আৰু এই ফটোসমূহ আপলোড কৰিছে ইছৰোত প্ৰতিখন ফটোত আছে তেজপুৰ বিশ্ববিদ্যালয়ৰ লগ বিশ্ববিদ্যালয়খনৰ গৱেষক ছাত্ৰ জন্মেজয় চৰকাৰ পোনপটীয়াকৈ জড়িত হৈ আছে চুট প্ৰস্তুত নুমলীগড়ত হাতী মানুহৰ সংঘাতৰ ভয়াৱহ দৃশ্য বন্ধ হৈছে কেমেৰাত কেমেৰাৰ সন্মুখতে বন্যহস্তীয়ে পথাৰৰ মাজত আক্ৰমণ কৰে এজন লোকক আজি পুৱা ধাননি পথাৰত উপদ্ৰৱ চলোৱা হাতী খেদিবলৈ যোৱা মানুহলৈ চোঁচালৈ আক্ৰমণ কৰাৰ শিহৰণকাৰী দৃশ্য বন্দী হৈছে কেমেৰাত দীৰ্ঘদিন ধৰি নুমলীগড়ৰ বিভিন্ন অঞ্চলত অব্যাহত আছে হাতী মানুহৰ সংঘাত খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰা হাতীৰ যাকে নষ্ট কৰি দিছে শ শ বিঘা ধান খেতি বন্যহস্তীৰ উপদ্ৰৱৰ বাবে উজাগৰি নিশা কটাবলগীয়া হৈছে অঞ্চলবাসীয়ে হাতী খেদাত ব্যৰ্থ হৈছে বন বিভাগ নেৰাপানী আৰক্ষী থানাৰ পৰা পলাল কয় ভাইটি দাস নামৰ গভাই চোৰ পলাই গাঁওৰক্ষী বাহিনীয়ে কৰায়ত্ব কৰিছিল দুই গভাই চোৰক টিংকু কলিতা আৰু ভাইটি দাসক কৰায়ত্ব কৰিছিল গাঁওৰক্ষী বাহিনীয়ে বৃহস্পতিবাৰে নিশা মেৰাপানীৰ জাতীয় বিদ্যালয়ত চুৰি কৰিছিল দুয়োৱে দুই গভাই চোৰক ৰাইজে গতাই দিছিল আৰক্ষীক থানাৰ পৰা কয়দী পলায়নক লৈ মেৰাপানীৰ অঞ্চলত তীব্ৰ চাঞ্চল্য
আগুনৰ খুনগুটি চপোৱাৰ সময়তে কৃষকৰ মূৰত ৰাম টাঙোন গোৱালপাৰাৰ আগিয়াৰ ৰামপুৰৰ পকা ধানত ফুৰফুকৰ তাণ্ডৱ ৰামপুৰৰ প্ৰতিজন কৃষকৰ অৰ্থ শতাংশ খেতি নষ্ট কৰি দিছে ফুৰফুকে কৃষকৰ খেতিডৰাৰ দুৰৱস্থা খবৰ ল'বলৈ সময় নাই কৃষি বিভাগত কোকৰাঝাৰত পুনৰ বনৰীয়া হাতীৰ আক্ৰমণ বনৰীয়া হাতীৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে এজন লোক পথাৰত গৰু আনিবলৈ যোৱাৰ সময়তে বিনোদ বসুমতাৰী নামৰ লোকজনক বন্যহস্তী আক্ৰমণ কৰে আহত লোকজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বৰপেটা আয়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত খচৰা ভোটাৰ তালিকা প্ৰকাশ কৰে উন্নয়ন আয়ুক্ত নৱজ্যোতি ওজাই খচৰা ভোটাৰ তালিকাত মুঠ 9,11,328 ভোটাৰৰ নাম সন্নিৱিষ্ট হৈ আছে 8 জানুৱাৰীলৈ নতুনকৈ নামভৰ্তি আৰু সোধৰণি কৰিব পাৰিব আজ ফেব্ৰুৱাৰীত পুনৰ ভোটাৰ তালিকা প্ৰকাশ পাব বুলি জানিবলৈ দিয়ে জিলা উন্নয়ন আয়ুক্ত নৱজ্যোতি ওজাই গণতন্ত্ৰ সঠিক ৰূপায়ণৰ বাবে 18 বছৰৰ সকলো লোককে ভোটাৰ তালিকাত নাম অন্তৰ্ভুক্তিৰ আহ্বান জনাইছে জিলা উন্নয়ন আয়ুক্তগৰাকীয়ে বিশ্বনাথ চাৰিআলিৰ জপৌবাৰীত ৰেলৰ খুন্দাত এজনৰ মৃত্যু হৈছে মৃত ব্যক্তিজন অজিত সোণোৱাল বুলি চিনাক্ত কৰা হৈছে পুৱা 7:30 বজাত আনন্দ বিহাৰ ডিব্ৰুগড় অভিমুখী ৰেলৰ খুন্দাত মৃত্যু হয় ব্যক্তিগৰাকীৰ হোজাই জিলাৰ বিন্নাকান্দি হোজাই আৰু লামডিং বিধানসভা সমষ্টিৰ নতুন ভোটাৰ তালিকাৰ খচৰা প্ৰকাশ হৈছে হোজাই জিলাখনত মুঠ ভোটাৰৰ সংখ্যা 7,38,426 গৰাকী জিলাখনৰ 3টা বিধানসভা সমষ্টিৰ মুঠ ভোটগ্ৰহণ কেন্দ্ৰৰ সংখ্যা হৈছে 814টা ৰাজ্যত পুনৰ অনুষ্ঠিত হ'ব পৰম্পৰাগত মহযুঁজ উচ্চতম ন্যায়ালয়ৰ ৰায়দানৰ ভিত্তিত মহযুঁজত অনুমোদন ৰাজ্যিক কেবিনেটৰ চৰকাৰী এছ অ' পি অনুসৰি অনুষ্ঠিত কৰিব পাৰিব মহযুঁজ উচ্চতম ন্যায়ালয়ৰ ৰায়দানৰ ভিত্তিত মহযুঁজত অনুমোদন ৰাজ্য চৰকাৰৰ মহযুঁজ সন্দৰ্ভত চৰকাৰৰ সিদ্ধান্ত লোৱাৰ ৰায় দিছিল সৰ্বোচ্চ ন্যায়ালয়ে পৰম্পৰাগত মহযুঁজ বুলবুলি চৰাই যুঁজত 2014 চনৰ নিষেধাজ্ঞা আৰোপ কৰিছিল উচ্চতম ন্যায়ালয়ে মহানগৰীৰ সোণাইখুলি বিধ্বংসী অগ্নিকাণ্ড পশ্চিমপুটৰ এটা পৰিয়ালৰ বাসগৃহ অগ্নিকাণ্ডত বিস্ফোৰিত 3টাকৈ চিলিণ্ডাৰ জ্বলি ছাই হৈছে পৰিয়ালটোৰ সা সম্পত্তি পাকঘৰৰ পৰা জুইৰ সূত্ৰপাত হোৱাৰ সন্দেহ অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতা জুই নিৰ্বাপক আহতগুৰিৰ মহযুঁজক ৰাজ্য চৰকাৰে অনুমতি দিয়াৰ পিছত এতিয়া হাজোৰ ঐতিহাসিক বুলবুলি চৰাই যুঁজকো অনুমতি দিয়াৰ দাবী জনাইছে ৰাইজে মাঘৰ মকৰ সংক্ৰান্তিৰ দিনা হাজোৰ ঐতিহাসিক হয়গ্ৰীৱ পাঠক মন্দিৰৰ বাকৰিত ৰজা প্ৰমত্ত সিংহৰ দিনৰে পৰা অনুষ্ঠিত হৈ আহিছিল বুলবুলিৰ চৰাই খেল কিন্তু 2015 চনত উচ্চতম ন্যায়ালয়ে মহযুঁজ আৰু বুলবুলি চৰাই খেল অনুষ্ঠিত কৰাত নিষেধাজ্ঞা জাৰি কৰিছিল কিন্তু ৰাজ্য চৰকাৰে মহযুঁজত অনুমতি দিলে যদিও বুলবুলি যুঁজৰ ক্ষেত্ৰত কোনো সিদ্ধান্ত গ্ৰহণ নকৰিলে যাৰ বাবে এতিয়া বুলবুলি চৰাই যুঁজকো অনুমতি দিবলৈ দাবী কৰিছে হয়গ্ৰীৱ মাধৱ মন্দিৰ পৰিচালনা সমিতিৰ লগতে স্থানীয় ৰাইজে উত্তৰ পূব পেক্ট এল পি জি ট্ৰান্সপৰ্টাৰ এছ'চিয়েশ্যনে যোৱা 4 ডিচেম্বৰৰ পৰা চলাই থকা ধৰ্মঘটে আজি ষষ্ঠ দিনত ভৰি দিছে ইয়াৰ ফলত ৰন্ধন গেছ চিলিণ্ডাৰৰ যোগান বন্ধ হৈ থকাত শিৱসাগৰতো হাহাকাৰ লাগিছে গ্ৰাহকৰ গেছ এজেঞ্চিসমূহলৈ গৈ বিমুখ হৈ উভতিবলগীয়া হৈছে গ্ৰাহক আই অ' চি এল কৰ্তৃপক্ষই 2014 চনৰ পৰাই ৰন্ধন গেছ চিলিণ্ডাৰ ট্ৰান্সপৰ্টাৰসকলক বহু লক্ষাধিক টকা আদায় দিবলৈ বাকী আছে তদুপৰি থলুৱা ট্ৰান্সপৰ্টাৰসকলক আই অ' চি এল কৰ্তৃপক্ষই প্ৰৱঞ্চনাৰ অভিযোগ তুলি অব্যাহত ৰাখিছে ধৰ্মঘট আই অ' চি এল আৰু এছ'চিয়েশ্যনৰ মাজত চলি থকা এনে সংঘাতে এতিয়া সমস্যাত পেলাইছে গ্ৰাহকসকলক চামগুৰি আৰক্ষী থানাৰ ভূমি বেদখল চামগুৰি আৰক্ষীৰ পুৰণি আৱাসগৃহসমূহ থকা এটা বৃহৎ অংশ বেদখল কৰিছে ছাইফুদ্দিন আহমেদ নামৰ ব্যক্তিজনে ব্যক্তিজনে মাটিখিনি বেদখল কৰি 25 বছৰৰ বাবে এটা ব্যক্তিগত কোম্পানীক কাৰ্যালয় নিৰ্মাণ কৰিবলৈ দিয়া কাৰ্য সকলোকে আচৰিত কৰি তুলিছে আনহাতে চামগুৰি আৰক্ষী থানাৰ সন্মুখত থকা প্ৰায় 6 কঠা ম্যাদী মাটিত নিৰ্মাণ কৰা গৃহটো কেন্দ্ৰ কৰি সৃষ্টি হৈছে বিবাদৰ সমগ্ৰ বিষয়টো দৃষ্টিগোচৰ হৈছে চামগুৰি ৰাজচক্ৰ বিষয়াই সমগ্ৰ ঘটনাৰ উচিত তদন্তৰ দাবী স্থানীয় দল সংগঠনৰ ৰঙাপাৰাত হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ বিগত 6টা মাহত ৰঙাপাৰাত বন্যহস্তীৰ আক্ৰমণত প্ৰাণ হেৰুৱাবলগীয়া হৈছে 5 জনকৈ লোকে আহত হৈছে বহুকেইজন লোক একেদৰে খাদ্য সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰা 5টা বন্যহস্তীৰ মৃত্যু হৈছে অঞ্চলটোত গোৱালপাৰাত দিনক দিনে বৃদ্ধি পাইছে হাতী মানুহৰ সংঘাত প্ৰতিদিনে খাদ্যৰ সন্ধানত পাহাৰৰ পৰা নামি অহা হাতীৰ জাকে উপদ্ৰৱ চলাইছে জিলাখনৰ বিভিন্ন প্ৰান্তত বিগত 6 মাহত গোৱালপাৰাত হাতীৰ আক্ৰমণত নিহত হৈছে 9 জনকৈ লোক আনহাতে মৃত্যু হৈছে 6টা বন্যহস্তীৰ শোণিতপুৰৰ ৰঙাপাৰা বালিপৰা আদি অঞ্চলত দীৰ্ঘদিন ধৰি অব্যাহত আছে হাতী মানুহৰ সংঘাত বন্যহস্তীয়ে নষ্ট কৰিছে শ শ বিঘা ধান খেতি হাতীৰ উপদ্ৰৱত উজাগৰি নিশা কটাবলগীয়া হৈছে অঞ্চলটো ৰাইজে বিশ্বনাথতো হাতী মানুহৰ সংঘাতে ভয়ংকৰ ৰূপ লৈছে বন্যহস্তীৰ জাকে ভাঙি তহিলং কৰিছে বহু লোকৰ বাসগৃহ ডি এফ অই দিয়া তথ্য অনুসৰি বিগত 6 মাহত বিশ্বনাথত বন্যহস্তীৰ আক্ৰমণত কোনো লোকে প্ৰাণ হেৰুৱাবলগীয়া হোৱা নাই কাৰ্বি আংলঙৰ বোকাজানত বৃদ্ধি পাবলৈ ধৰিছে হস্তী মানুহৰ সংঘাত খাদ্যৰ সন্ধানত পাহাৰৰ পৰা নামি অহা হাতীৰ জাকে প্ৰৱেশ কৰে জনাঞ্চলত বিগত 6 মাহত বোকাজানত বন্যহস্তীৰ আক্ৰমণত নিহত হৈছে শিশু মহিলাসহ 6 জন লোক কথা দি কথা ৰাখিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই বোকাখাত জিলাৰ ক্ৰীড়া খেলপথাৰত নিৰ্মাণ কৰা হেলিপেড উঠাই নিয়া হ'ব বুলি ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে অৱশেষত হেলিপেডখন উঠাই নিয়া হ'ল হেলিপেডখন নিৰ্মাণ কৰাত সৰু হৈ পৰিছিল খেলপথাৰখন
মহিলা ক্রিকেটার উমা ছেত্রীৰ লগতে বোকাখাত জিলা ক্রীড়া সন্থাৰ সভাপতি অতুল বৰা সহ বিষয়ববীয়ে মুখ্যমন্ত্ৰীজনক হেলিপেড তিনিখন উঠাই দিবলৈ অনুৰোধ জনাইছিল হেলিপেডখন উঠাই নিয়া ব্যৱস্থা কৰা মুখ্যমন্ত্ৰী ধন্যবাদ জ্ঞাপন কৰিছে বোকাখাত জিলা ক্রীড়া সন্থাৰ উপ্ৰাজৰ জদি বৰহুনে পৰি আছে আইটিডিপি বিভাগে যোগান ধৰা কোটি কোটি টকাৰ মূল্যৱান যন্ত্ৰপাতি প্ৰমাত মামৰে ধৰিছে কোটি কোটি টকাৰ যন্ত্ৰপাতি জনজাতীয় হিতাধিকাৰীৰ বাবে প্ৰধানমন্ত্ৰী আদৰ্শ গ্ৰাম যোজনাৰ অধীনত আত্মসহায়ক গোটক বিতৰণ কৰাৰ বাবে ক্ৰয় কৰিছিল যন্ত্ৰসমূহ আত্মসহায়ক গোটক বিতৰণৰ বাবে ক্ৰয় কৰা মৰণা মৰা যন্ত্ৰ সৰিয়হৰ পৰা তেল পেৰা যন্ত্ৰ আটা হালধি গুড়ি কৰা যন্ত্ৰ সৰুচালিত পানী উত্তোলক যন্ত্ৰ মামৰে ধৰিছে কেইবা মাহ ধৰি এই যন্ত্ৰপাতিসমূহ বিতৰণ নকৰাত ক্ৰমাৎ নষ্ট হৈছে কাণসাৰ নাই প্ৰশাসন সামৰণি পৰিল নব্বৈতম নলবাৰী ৰাস মহোৎসৱৰ ছাব্বিছ নৱেম্বৰৰ পৰা আঠ ডিচেম্বৰলৈ তেৰ দিনীয়াকৈ কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা ৰাস মহোৎসৱ জনপ্ৰিয় কণ্ঠশিল্পী শংকুৰাজ কোঁৱৰৰ সংগীতানুষ্ঠানৰ পিছতে নিজম পৰিল ৰাস মহোৎসৱ কণ্ঠশিল্পীগৰাকীৰ জনপ্ৰিয় গীতৰ মায়াজালে মহিলাসকলোকে উল্লেখযোগ্য যে নব্বৈতম নলবাৰী ৰাস মহোৎসৱত এইবাৰ মৃন্ময়মূৰ্তি ৰাস জীৱন্ত ৰূপত ৰাস প্ৰদৰ্শন আৰু পুতলা ৰাসো প্ৰদৰ্শন কৰা হয় ৰাস মহোৎসৱত গ্ৰন্থমেলাকে ধৰি আছিল মনোৰঞ্জন ধৰ্মী অনুষ্ঠান আৰু তেৰটাকৈ ভ্ৰাম্যমান নাট্যদলে নাট প্ৰদৰ্শন কৰে প্ৰতিকূল বতৰৰ মাজতে কামপুৰত ব্ৰহ্মপুৰ সমষ্টিৰ খেল মহাৰণৰ শুভাৰম্ভ চিপচিপীয়া বৰষুণৰ মাজতে ফুটবলৰ পথাৰত নামি মহিলা ফুটবল খেলুৱৈসকল অনুষ্ঠানৰ শুভ উদ্বোধন কৰে ব্ৰহ্মপুৰ সমষ্টিৰ বিধায়ক জ্যোতি গোস্বামী পঞ্চায়তসমূহৰ পৰা নিৰ্বাচিত দলসমূহৰ মাজত কামপুৰ ক্ৰীড়া সন্থাৰ খেলপথাৰত আগন্তুক দহ দিন ধৰি এই খেল মহাৰণ অনুষ্ঠিত হ'ব পৰৱৰ্তী ফাইনেল খেলকেইখন ব্ৰহ্মপুৰত অনুষ্ঠিত হ'ব নেৰগাঁৱৰ জেলেহুৱা গাঁৱত অব্যাহত আছে ভালুকৰ আতংক নিশা হলে ঘৰৰ পৰা ওলাব নোৱাৰে বৃহত্তৰ অঞ্চলৰ ৰাইজ ভালুকে দৈনিক অঞ্চলটো ব্ৰইলাৰ ফাৰ্ম বা কুকুৰা গঁৰালৰ পৰা কুকুৰা হাঁহ ভক্ষণ কৰি আহিছে কুকুৰবাই অঞ্চলটোত গোলাঘাট জিলা বন বিষয়া সুশীল ঠাকুৰীয়াৰ নেতৃত্বত এটা বৃহৎ বনকৰ্মী আৰু স্থানীয় ৰাইজে ভালুকটোক বিচাৰি অভিযান চলায় বহু সময় ধৰি অনুসন্ধান কৰিও ভালুকৰ উপস্থিতি ধৰা পেলাব নোৱাৰিলে দলটোৱে ভালুকটো প্ৰত্যক্ষ কৰিলে ট্ৰেংকুলাইজ কৰিব বুলি জানিবলৈ দিছে জিলা বন বিষয়াগৰাকীয়ে বিপিএল প্ৰধান হাগ্ৰামা মহিলাৰ তীব্ৰ সমালোচনা প্ৰমোদ বড়ো হাগ্ৰামা মহিলাৰে যোৱা মদৰ আড্ডা পাতি পি টি আৰৰ পৰিৱেশ বিনষ্ট কৰাৰ অভিযোগ প্ৰমোদ বড়োৰ সোতৰ বছৰে হাগ্ৰামা মহিলাৰীয়ে কৰিব নোৱাৰা কাম মাত্ৰ তিনি বছৰত হৈছে বুলি মন্তব্য প্ৰমোদ বড়ো বিগত তিনি বছৰত বড়োলেণ্ডলৈ শান্তি ঘূৰি আহিছে ইউ পি পি এলে জনসাধাৰণক দিছে নিৰাপত্তা উন্নয়ন কৰিছে লগতে আৰু বাক্সাৰ বৰমাত ইউ পি পি এলৰ এখন দলীয় সভাত অংশ লৈ হাগ্ৰামা মহিলাৰীক তোলা ধূনা দিলে প্ৰমোদ বড়োৱে কামৰূপ জিলাৰ 994টা ভোটকেন্দ্ৰৰ ভোটাৰ তালিকাৰ খচৰা প্ৰকাশ কামৰূপ জিলাৰ 810,307টা ভোটাৰৰ নাম অন্তৰ্ভুক্তিৰে খচৰা প্ৰকাশ কৰে জিলা নিৰ্বাচনী বিষয়াই আঠ জানুৱাৰীত উজৰা প্ৰতিদৰ্শাৰ অন্তিম সময় নিৰ্ধাৰণ কামৰূপ জিলাত এইবাৰ গুৱাহাটী বৰপেটা দৰং ওদালগুৰি সমষ্টি সামৰি ল'ব সমষ্টি পুনৰ নিৰ্ধাৰণৰ বাবে উত্তৰ গুৱাহাটীৰ বৃহৎ অঞ্চল অন্তৰ্ভুক্ত হ'ল দৰং ওদালগুৰি সমষ্টিত নিৰ্মাণ সম্পূৰ্ণ হোৱা পাঁচ বছৰৰ পিছতো ৰাইজৰ বাবে মুকলি নহ'ল গোসাইগাঁৱৰ পদ্মবীৰ উপস্বাস্থ্য কেন্দ্ৰ উপস্বাস্থ্য কেন্দ্ৰটো দীৰ্ঘদিন ধৰি পৰিত্যক্ত হৈ থকাত হাবি জংঘলে আৱৰি ধৰিছে উপস্বাস্থ্য কেন্দ্ৰটো দীৰ্ঘদিনৰ পৰা চিকিৎসক নাৰ্ছ নিয়োগ নকৰাত বৰ্তমান উপস্বাস্থ্য কেন্দ্ৰ গৃহ জহিত হৈ গৈছে ভোটবাংলত পৰিণত হোৱা উপস্বাস্থ্য কেন্দ্ৰটোত অসামাজিক কাম কাজ চলি থকাৰো অভিযোগ আছে সেয়েহে স্থানীয় ৰাইজে পদ্মবীলত থকা উপস্বাস্থ্য কেন্দ্ৰটো পুনৰ মেৰামতি কৰি চিকিৎসক নাৰ্ছ নিয়োগৰ ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে আলফা স্বাধীনত পুনৰ একাংশ যুৱকে যোগদান কৰা ঘটনাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই ভৱেশ কলিতাই কৈছে যে অহিংসা নীতিৰেহে সকলো সমস্যাৰ সমাধান সম্ভৱ হ'ব পৰেশ বৰুৱা শান্তি আলোচনালৈ আহক বুলি মন্তব্য কৰিছে কলিতাই ইফালে উচ্চতম ন্যায়ালয়ে চৰকাৰৰ পৰা অসমৰ অবৈধ বাংলাদেশী সমস্যাৰ ক্ষেত্ৰত তথ্য বিচৰা সম্পৰ্কীয় মন্তব্য কৰে ভৱেশ কলিতাই কলিতাই কয় যে মহামান্য আদালতৰ প্ৰতিটো প্ৰশ্নৰ উত্তৰ দিবলৈ চৰকাৰ বদ্ধপৰিকৰ ইতিমধ্যে এই সম্পৰ্কে চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষই তথ্য যোগাৰ কাম আৰম্ভ কৰিছে এথিক্স কমিটিয়ে পৰামৰ্শ মৰ্মে টি এম চি সাংসদ মহামৈত্ৰক লোকসভাৰ পৰা বহিষ্কাৰ কৰা হ'ল খাৰিজ কৰা হ'ল মহামৈত্ৰৰ লোকসভাৰ সাংসদ পদ বণিক গোষ্ঠীৰ পৰা টকা লৈ লোকসভাত প্ৰশ্ন সোধাৰ অভিযোগ মহুৱাৰ বিৰুদ্ধে অপসাৰণৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়া বহিষ্কৃত সাংসদ মহুৱাৰ ধনৰ বিনিময়ত প্ৰশ্ন সোধাৰ কোনো প্ৰমাণ নাই বুলি মন্তব্য কৰিলে মহুৱাই সাংসদ পদৰ পৰা বহিষ্কাৰ কৰাত এথিক্স কমিটিৰ ক্ষমতা নাই বুলি ক'লে মহামৈত্ৰ মহামৈত্ৰ সাংসদ পদ খাৰিজৰ পিছতে প্ৰতিবাদমুখৰ হৈ পৰে লোকসভা মহুৱাৰ পক্ষত থিয় দিলে বিৰোধী ঐক্যমঞ্চ ইণ্ডিয়াই প্ৰতিবাদত নামিল বিৰোধী দলৰ সাংসদসকল এথিক্স কমিটিয়ে তদন্ত কৰি মহুৱাক বহিষ্কাৰৰ পৰামৰ্শ দিছিল লোকসভাৰ অধ্যক্ষক আৰু প্ৰশ্ন বিনিময়ত 2 কোটি টকা লোৱাৰ অভিযোগ মহুৱাৰ বিৰুদ্ধে 9 নৱেম্বৰত এথিক্স কমিটিয়ে লোকসভাত দিছিল 500 পৃষ্ঠাৰ প্ৰতিবেদন ভাঙি পেলোৱা হ'ব নেহৰু ষ্টেডিয়াম মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জনালে এই কথা বিমানবন্দৰৰ পৰা গুৱাহাটী বিশ্ববিদ্যালয়লৈ শীঘ্ৰে 6-লেনযুক্ত পথ নিৰ্মাণ কৰিব চৰকাৰে মহানগৰীৰ মাজমজিয়াত কোকেইন পাৰ্টি উৎসাত হেঙেৰাবাৰীত কোকেইনসহ গ্ৰেপ্তাৰ হৈছে 2 সৰবৰাহকাৰী সোধা পোছাৰ বাবে আন 3জন যুৱক আৰু 2 যুৱতীক আটক কৰিছে হেঙেৰাবাৰী গণপতি এনক্লেভত উৎসাত কৰা হৈছে কোকেইন পাৰ্টি জব্দ কৰা হৈছে 33 গ্ৰাম কোকেইন আৰু 11 গ্ৰাম এম ডি এম ধৃত 2 সৰবৰাহকাৰীৰ পৰা জব্দ কৰা হৈছে এখন বিলাসী বাহন 3টা মোবাইল ফোন আৰু নগদ ধন
ড্রাগস যোগানকারী তথ্য দুমাহ পূর্বে লাভ করেছিল মহানগর আরক্ষী জুলাই মাহতে তথ্য লাভ করেছিল আরক্ষী আয়ুক্ত দিগন্ত বৰা আৰু সেই তথ্যৰ ভিত্তিত হেঙেৰাবাৰী গণপতি এনক্লেভত অভিযান চলোৱা হৈছে প্ৰকাশ পালে সংশোধিত ভোটাৰ তালিকাৰ খচৰা উজৰ আপত্তিৰ শুনানি 16 ডিচেম্বৰ আৰু 22 জানুৱাৰী ধাৰ্য কৰা হৈছে আৰু এই তালিকাৰ ভিত্তিতে অনুষ্ঠিত হ'ব 2024ৰ লোকসভা নিৰ্বাচন খচৰা ভোটাৰ তালিকা অনুসৰি বঙাইগাঁও জিলাত মুঠ ভোটাৰৰ সংখ্যা 5,63,157 ভোটগ্ৰহণ কেন্দ্ৰৰ সংখ্যা 688টা অহা 8 ফেব্ৰুৱাৰীত প্ৰকাশ পাব চূড়ান্ত ভোটাৰ তালিকা দৰং জিলাত মুঠ ভোটাৰৰ সংখ্যা হৈছে 709,287 ইয়াৰে চিপাঝাৰ বিধানসভা সমষ্টিত 202,788 মঙ্গলদৈ বিধানসভা সমষ্টিত 2,306 আৰু দলগাঁও সমষ্টিত মুঠ ভোটাৰৰ সংখ্যা হৈছে 306,193 সাংবাদিক বিদ্যুৎ মহন্তৰ আলফা স্বাধীনৰ যোগদান সন্দৰ্ভত ফেচবুক যোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে পত্নী আলফালৈ যোৱাৰ সম্পৰ্কত বিচাৰিছে স্পষ্টীকৰণ একাংশ লোকে ফুচুলাই আলফা স্বাধীনলৈ নিয়া বুলি অভিযোগ আনিছে মহিলাগৰাকীয়ে অসম প্ৰসংগত উচ্চতম ন্যায়ালয়ত কপিল চিবালৰ বিস্ফোৰক মন্তব্য অসম ব্ৰহ্ম দেশৰহে অংগ আছিল কা আৰু ভিত্তিবৰ্ষ গোচৰৰ শুনানিতে মন্তব্য চিবালৰ কপিল চিবালৰ মন্তব্যত উত্তৰ পূবক বিচ্ছিন্ন কৰাৰ প্ৰৱণতা প্ৰকাশ পাইছে মহাভাৰতৰ সময়ৰে পৰা অসম ভাৰতৰ অবিচ্ছেদ্য অংগ হৈ আছে এই মন্তব্য কৰিছে মন্ত্ৰী পীয়ুষ হাজৰিকাই চাইবাৰ অপৰাধী টাৰ্গেটত হোজাইৰ উপায়ুক্ত প্ৰাক্তন এছ পিসহ কেইবাজনো বিষয়া দুষ্ট চক্ৰৰ ফেচবুক মেছেঞ্জাৰত খুলিছে ভুৱা একাউণ্ট ভিন্নজনলৈ প্ৰেৰণ কৰিছে প্ৰবঞ্চনামূলক মেছেজ ৰঙাপৰাত চাঞ্চল্যকৰ ঘটনা যুৱকক হত্যা কৰি ঘাটকে লৈ গ'ল মৃতকৰ বুঢ়া আঙুলিৰ টিপছ বিনোদ শ্বাহ নামৰ এজনৰ বিৰুদ্ধে পৰিয়ালটোৰ ভূমি দখলৰ অভিযোগ স্থানীয় ৰাইজে এতিয়া ঘোষণা হ'ব মধ্যপ্ৰদেশ ৰাজস্থান ছত্তীশগড়ৰ মুখ্যমন্ত্ৰীৰ নাম তিনি ৰাজ্যৰ মুখ্যমন্ত্ৰী বাছনিৰ বাবে তিনিজন পৰ্যবেক্ষক নিযুক্তি দিছে বিজেপিয়ে মুখ্যমন্ত্ৰী পদৰ দৌৰত আছে বসুন্ধৰা ৰাজে শিৱৰাজ চৌহান দিয়া কুমাৰীকে ধৰি কেইবাগৰাকীও জ্যেষ্ঠ নেতা বেবেজিয়াৰ কুজি দাহত ৰহস্যজনকভাৱে পুখুৰীত উদ্ধাৰ হৈছে এজন যুৱকৰ মৃতদেহ পোৱা স্থানীয় ৰাইজে পুখুৰীত প্ৰত্যক্ষ কৰে মৃতদেহটো মৃত যুৱকজন কুজি দাহৰ বেজৰ চুকৰ জয়ন্ত বৰা ওৰফে জোনটি কেৰালাত মহিলা চিকিৎসকৰ আত্মসন্মানৰ গোচৰত গ্ৰেপ্তাৰ কৰা হৈছে চিকিৎসক যৌতুকৰ বাবে নিৰ্যাতন চলোৱাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে 4 ডিচেম্বৰত নিজৰ এপাৰ্টমেণ্টত উদ্ধাৰ হৈছিল মহিলা চিকিৎসকগৰাকীৰ মৃতদেহ মহানগৰীত ৰেল বিভাগৰ ঠিকাদাৰ গ্ৰেপ্তাৰ লুৰ চিৰি পাতি চুৰিৰ অভিযোগত গ্ৰেপ্তাৰ গ্ৰেপ্তাৰ হোৱা ঠিকাদাৰজন গ্যাছুটি নামে পানী খাইটি ৰেলগেটৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে গ্যাছুটি মঙ্গলদৈত ভয়ংকৰ পথ দুৰ্ঘটনা দ্ৰুতবেগী বাহনে মহতিয়াই নিলে স্কুটি আৰোহী থিতাতে মৃত্যু হ'ল স্কুটি আৰোহী প্ৰেমেশ্বৰ শৰ্মা মৃত প্ৰেমেশ্বৰ শৰ্মা জ্যেষ্ঠ চৰকাৰী অধিবক্তা আৰু অসম আন্দোলনৰ নেতা আছিল হোজাই মৰাঝাৰ বজাৰ ভূমিকেন্দ্ৰ বিবাদক লৈ দুটা ফৌজৰ মাজত ভয়ংকৰ মাৰপিট মাৰপিটত আহত হৈছে কেইবাজনো লোক আহতসকলক ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত তিনি ৰাজ্যত মুখ্যমন্ত্ৰী নিৰ্বাচনৰ বাবে বিজেপিৰ পৰ্যবেক্ষক নিযুক্তি ছত্তীশগড়ৰ পৰ্যবেক্ষক সৰ্বানন্দ সোণোৱাল অৰ্জুন মুণ্ডা দুষ্মন্ত গৌতম মধ্যপ্ৰদেশৰ পৰ্যবেক্ষক মনোহৰ লাল খট্টাৰ কে লক্ষ্মণ আশা লাকৰা ৰাজস্থানৰ পৰ্যবেক্ষক ৰাজনাথ সিং বিনোদ টাৱাৰে সৰোজ পান ৰাজস্থানত বসুন্ধৰা ৰাজে হ'ব নেকি পৰৱৰ্তী মুখ্যমন্ত্ৰী বৃহস্পতিবাৰে দিল্লীত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাক সাক্ষাৎ কৰি হাঁহি মুখে ওলাই অহা দেখিবলৈ পোৱা গৈছে ৰাজস্থানৰ লগতে তিনি ৰাজ্যৰ মুখ্যমন্ত্ৰীক লৈ অমিত শ্বাহ আৰু জে পি নাড্ডাৰ মাজত দীঘলীয়া আলোচনা মহানগৰীত কণমানি ছাত্ৰক অপহৰণকাণ্ডক লৈ এতিয়াও চাঞ্চল্য অব্যাহত আছে আতংকিত আতংকত ভুগিছে ভুক্তভোগী পৰিয়ালটোৱে এতিয়াও অপহৰণকাৰীৰ সন্ধানেই পোৱা নাই আৰক্ষী অপহৰণকাৰী গণেশগুৰিত এৰি থৈ গৈছিল ছাত্ৰজনক নিৰ্ধাৰিত সময়ৰ পূৰ্বে দেশত অনুষ্ঠিত হ'ব পাৰে সাধাৰণ নিৰ্বাচন অসমত মাৰ্চ মাহতে ভোটযুদ্ধ সমাপ্ত হোৱাৰ সম্ভাৱনা ব্যক্ত কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ফেব্ৰুৱাৰীৰ প্ৰথম সপ্তাহতে অধিসূচনা জাৰি কৰাৰো সম্ভাৱনা আছে বুলি জানিছে অসমত অসম গণ পৰিষদ ইউ পি পি এলৰ সৈতে মিলি লোকসভা নিৰ্বাচন খেলিব বিজেপিয়ে তিনিওটা দলৰ মাজত আসন ভাগ বটোৱাৰ বিষয়টোৰ ক্ষেত্ৰত নেতৃত্ব ল'ব অমিত শ্বাহে দুই এদিনতে ঘোষণা হ'ব ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ দিন গোপন বুজাবুজি সন্দৰ্ভত তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰীয়ে এয়াৰ ডি এফৰ বাহিৰে সকলোৰে সৈতে বুজাবুজি আছে কংগ্ৰেছৰ এই কথা মুখ্যমন্ত্ৰীয়ে এই কথা উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকী আৰু কংগ্ৰেছৰ সৈতে বুজাবুজি থকাৰ কথা পুনৰ ব্যক্ত কৰিছে মুখ্যমন্ত্ৰীগৰাকী বিজেপিৰ মহিলা মৰ্চাৰ সভানেত্ৰীয়ে পদ হেৰুৱাব পাৰে আঙুৰলতা ডেকাই ব্যক্তিগত কাৰণত আঙুৰলতা ডেকা আঁতৰি আছে আঙুৰলতাৰ স্থানত বনিয়া অথবা পুৰবীৰৰ স্থলাভিষিক্ত হোৱাৰ সম্ভাৱনা আছে মিজোৰামত নতুন চৰকাৰৰ শপত গ্ৰহণ নতুন মুখ্যমন্ত্ৰীৰ পৰা শপত ল'লে জেপিএমৰ নেতা লাল দুহোমাই ৰাজভৱনত অনুষ্ঠিত হয় শপত গ্ৰহণ অনুষ্ঠান ৰাজ্যপাল ডঃ হৰি বাবুৱে শপত বাক্য পাঠ কৰায় প্ৰাক্তন আই পি এছ লাল দুহোমাক চতুৰ্দশ বিত্তীয় আয়োগৰ আঁচনি ৰূপায়ণত দুৰ্নীতি কৰি নিলম্বিত প্ৰাক্তন পঞ্চায়ত সচিব গোৱালপাৰা হাৰিমুৰা গাঁও পঞ্চায়তৰ প্ৰাক্তন সচিব উত্তম চন্দ্ৰ দাসক চাকৰিৰ পৰা নিলম্বন কৰা হৈছে দুৰ্নীতিৰ বাবে কিছুদিন পূৰ্বে ৰাইজে প্ৰতিবাদ কৰিছিল
অকল 15 নং ৰাষ্ট্ৰ খাইপথৰ সাইৰেনযুক্ত পথত যান বাহন চালকৰ বাবে নাই কোনো নীতি নিয়ম পথ নিৰ্মাণকাৰী সংস্থা নাই কোনো নীতি নিৰ্দেশনা যাৰ ফলত যোৱা এটা মাহত প্ৰায় 20ৰো অধিক দুৰ্ঘটনা সংঘটিত হৈছে গহপুৰত ইয়াৰত অসিনাক্ত বন্দুকধাৰী বিচৰণ কাজিৰঙা ৰাষ্ট্ৰ বিদ্যালয়ৰ কাষৰীয়া সংৰক্ষিত বনাঞ্চল এলেকাত বিচৰণ চাৰিজনকৈ বন্দুকধাৰী যুৱকৰ টপাহোলা এলেকাত কেমেৰাত বন্দী হৈছে এই দৃশ্য কাজিৰঙাৰ জনাঞ্চলত গড়ৰ আতংক কহৰা বনাঞ্চলৰ পৰা খাদ্য সন্ধানত ওলাই অহা এটা গড়ে আতংকৰ সৃষ্টি কৰিছে দাঁতি কাষৰীয়া মৌ পাৰা গাঁৱত গৰুৰ সৈতে অকলে একেলগে পথাৰত এনেধৰণে চৰি ফুৰিছে গড়টো অসম আৰক্ষীৰ বৃহৎ পদোন্নতি 28,813 কনিষ্টবলক পদোন্নতি দিছে গৃহ বিভাগে কনিষ্টবলৰ পৰা লেন্স নায়কলৈ পদোন্নতি এতিয়াৰে পৰা আৰক্ষী লোকে 3 লাখ পদোন্নতি পাব ত্ৰিশ বছৰৰ পিছত মণিপুৰত সুৰাৰ নিষেধাজ্ঞা আঁতৰি কেতবোৰ বিশেষ অঞ্চলত এতিয়া সুৰা উপলব্ধ হ'ব বৃহত্তৰ ইম্ফল পৰ্যটনস্থলী হোটেলত সুৰা নিষিদ্ধ নহয় 30খনতকৈ অধিক বিচনাযুক্ত হোটেলত নিষিদ্ধ নহয় সুৰা 1991 চনৰ পৰা মণিপুৰত সম্পূৰ্ণৰূপে নিষিদ্ধ আছিল সুৰা ম্যানমাৰত নিশা বাৰ্মিজ সেনাৰ আক্ৰমণ দক্ষিণ চান প্ৰদেশত মাজনিশা এয়াৰ ষ্ট্ৰাইক বাৰ্মিজ সেনাৰ বোমা বৰ্ষণত শিশুসহ 5 জনে এটা পৰিয়াল নিহত হৈছে বোমা বৰ্ষণত আহত হৈছে 4 জন লোক গাজা ষ্ট্ৰীপৰ বহুকেইটা অঞ্চলত আক্ৰমণ ইজৰাইলৰ উত্তৰ গাজাৰ জাবালিয়া শৰণাৰ্থী শিবিৰতো আক্ৰমণ মধ্য গাজাৰ নুচেইৰাত শৰণাৰ্থী শিবিৰৰ এটা ঘৰত ইজৰাইলী বিমানত আক্ৰমণত 5 জন লোকৰ মৃত্যু হৈছে ইজৰাইলৰ ভূগৰ্ভস্থ কাৰাগাৰ শাখা পুনৰ মুকলি কৰিবলৈ নিৰ্দেশনা দিয়া হৈছে দেশখনৰ কাৰাগাৰ সেৱা আয়ুক্তকে নিৰ্দেশনা জাৰি কৰিছে নিৰাপত্তা মন্ত্ৰীগৰাকীয়ে হামাছৰ সশস্ত্ৰ শাখা কাছাম বিগ্ৰেডছৰ কাৰাগাৰত থকা সদস্যসকলক ৰখাৰ বাবে ভূগৰ্ভৰ কাৰাগাৰ মুকলিৰ নিৰ্দেশ দিয়া হৈছে যুদ্ধৰ ফলত গাজাত এতিয়ালৈকে নিহতৰ সংখ্যা 17,177 জনলৈ বৃদ্ধি পাইছে আহত হৈছে 48,000 লোক ইজৰাইলত 7 অক্টোবৰৰ আক্ৰমণত নিহত হৈছে 1,147 জন লোক আহত হৈছে আন 8,730 লোক ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ